নমস্কার স্বাগতম জনাইছো ইয়া হল নিউজ 18 অসম নর্থ ইষ্টৰ প্ৰাইম টাইম 18 আৰু ষ্টুডিঅত মই প্ৰাঞ্জল প্ৰতিম হাসৰিকা অলিম্পিকত ইতিহাস ৰচনা মণিপুৰৰ মীৰাবাই চানুৰ খেলৰ দ্বিতীয় দিনাই ভাৰত তুলনাত ৰূপৰ পদকৰে জিলেকিল মীৰাবাই মীৰাৰ বাহুবলত এতিয়া উৎফুল্লিত হৈ পৰিছে দেশবাসী গৃহ ৰাজ্য মণিপুৰতো আনন্দৰ জোৱাৰ উঠিছে ইফালে গৌৰৱান্বিত হৈ পৰিছে প্ৰধানমন্ত্ৰী আৰু অভিনন্দন জ্ঞাপন কৰিছে মীৰাবাইক ৰূপৰ পদকেৰে অলিম্পিকত ইতিহাস মীৰাবাই চানুৰ ভাৰতৰ হৈ প্ৰথমটো পদক আজুৰি আনিলে মীৰাবাইয়ে অলিম্পিকৰ দ্বিতীয় দিনাই টকিঅ'ত জিলিকিল মণিপুৰৰ মীৰাবাই চানু কৰ্ণম মালেশ্বৰীৰ পিছত ভাৰতৰ দ্বিতীয় ভাৰোত্তোলক হিচাপে অলিম্পিকত পদক জিনিলে মীৰাবাইয়ে 2000 চনৰ ছিডনী অলিম্পিকত কৰ্ণমে ব্ৰঞ্জৰ পদক পোৱাৰ বিপৰীতে টকিঅ'ত মীৰাবাইয়ে আজুৰি আনিলে ৰূপৰ পদক 49 কেজিৰ শাখাৰ স্মেচত 87 কেজি আৰু ক্লিন এণ্ড জাৰ্কত 115 কেজি সৰ্বমুঠ 202 কেজিৰে দ্বিতীয় স্থানত থাকিল মীৰাবাই চানু চীনৰ দখললৈ গ'ল সোণৰ পদক ব্ৰঞ্জৰ পদক পালে ইণ্ডোনেছিয়াই পদক জয়ৰ পিছতে নেটৱৰ্ক 18ৰ কেমেৰাৰ সন্মুখত মনৰ উল্লাস প্ৰকাশ কৰিলে মীৰাবাই চানুৱে বহুত জ্যাদা মই বতা নাই সকতি বহুত খুশি হওঁ বহুত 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 জ্যাদা খুশি হওঁ ইস মেডেল কে লিয়ে বহুত মেহনত কৰি হে ক্যোকি পহলে কৰ্ণম মালেশ্বৰীনে 2000 মেডেল জিতা থা অৰ আজ ইস ইভেণ্ট মে আপ একমাত্ৰ মহিলা থি দেট ইজ এ প্রাউড ফিলিং অফ ইণ্ডিয়া হা হা এ মে সারি ওয়েলিফ্টার ইণ্ডিয়া কি ওয়েলিফ্টার্স সবকো মে বহুত প্রাউড ফিল কৰতি হওঁ খুদ কো ভি ক্যোকি ইয়ে হামারি ওয়েলিফ্টিং কি লিয়ে সেকেন্ড গোল্ড অলিম্পিক কে লিয়ে মেডেল হে তো মে বহুত খুদ কো ভি বহুত প্রাউড কৰতি হওঁ ইণ্ডিয়া ওয়েলিফ্টিং ফেডারেশন কো ভি মে থ্যাংক ইউ বলনা চাহতি হওঁ মেরা কোচ ফ্যামিলি জো ভি মেরা সাপোর্ট হে মে থ্যাংক ইউ বলনা চাহতি হওঁ টকিওত উৎফুল্লিত ভারতীয় শিবির মীৰাবাইর বিজয়ে প্রতিজন ভারতীয় খেলুৱৈ উজ্জীবিত কৰিব বুলি ভাষ্য দিলে ভাৰতীয় অলিম্পিক দলৰ চিফ দ্য মিছন বীৰেন্দ্ৰ প্ৰসাদ বৈশ্যই আজি ভাৰতীয় দললৈ প্ৰথমটো মেডেল ৱেইটলিফটিঙে কঢ়িয়াই আনিলে চিলভাৰ মেডেল আমি অত্যন্ত সুখী অত্যন্ত গৌৰৱিত ৱেইটলিফটিঙৰ খেলুৱৈ মীৰাবাই চানুৱে চিলভাৰ মেডেল পালে আৰু ৱেইটলিফটিঙৰ প্ৰথমবাৰৰ কাৰণে এগৰাকী ভাৰতীয় খেলুৱৈ চিলভাৰ মেডেল পাবলৈ সক্ষম হ'ল ৰূপৰ পদক নিশ্চিত হোৱাৰ পিছতে প্ৰধানমন্ত্ৰী কেন্দ্ৰীয় গৃহমন্ত্ৰী কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু কিৰেণ ৰিজিজুৰ লগতে অজস্ৰজনে শুভেচ্ছাৰে উপচাই পেলালে বাহুবলী মীৰাবাই ৰেল কৰ্মচাৰী হিচাপে গুৱাহাটীৰ মালিগাঁৱত কৰ্মজীৱনৰ বহুকেইটা বছৰ পাৰ কৰা মীৰাবাইৰ সফলতাত আজি গৌৰৱান্বিত প্ৰতিজন প্ৰতিবেশী গৃহ ৰাজ্য মণিপুৰতো জোৱাৰ উঠিছে আনন্দৰ মীৰাবাই গৰ্বিত মাতৃক শুভেচ্ছা জনাইছে মণিপুৰবাসীয়ে 20 বছৰতে আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত জিলিকি উঠিছিল মীৰাবাই চানু 2014 চনৰ গ্লাছগো কমনৱেলথ গেমছত স্বৰ্ণ পদকৰ পিছত এক বিতৰ্কিত পৰিস্থিতিত 2016 চনৰ ৰিঅ' অলিম্পিকত পদক বঞ্চিত হৈছিল মীৰাবাই কিন্তু তাৰ পিছতো থমকি ৰোৱা নাই মণিপুৰৰ বাহুবলী কন্যা 26 বছৰত দ্য গ্ৰেটেষ্ট শ্ব' অন দ্য আৰ্থত ৰূপৰ পদক জিনা মীৰাবাইৰ পৰা পেৰিছতো দেশবাসীয়ে আশা কৰিব এটা স্বৰ্ণ পদক নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ইফালে পদক লাভৰ পিছতেই নেটৱৰ্ক 18ৰ আগত মনৰ ভাৱ প্ৰকাশ কৰিলে মীৰাবাইৰ প্ৰশিক্ষকে কি কয় তেওঁ শুনাব বিচাৰিছোঁ মীৰাবাই চানুৱে আজি দেশ কে লিয়ে পহিলা মেডেল জিতা হে আৰু পদক তালি মাৰি ভাৰত কা নাম ৰোশন কিয়া হে মীৰাবাই চানুৱে কোচ হামাৰে সাথে विजय जी बहुत बड़ी खुशी है पहले खुशियाँ मनाते एक बहुत बड़ी शुभकामनाएं देते हैं एक बहुत बड़ी जीत आज यहाँ हिंदुस्तान ने टोक्यो में जीती है जी बिल्कुल हम लोग सब बहुत खुश हैं कि देश का पहला मेडल वेटलिफ्टिंग से आया है और एक मतलब वेटलिफ्टिंग को दोबारा से 20 साल बाद मेडल मिला है 2020 में हाँ 2000 में मिला था और अब 2021 में दूसरा मेडल मिला है तो ये बहुत ही खुशी की बात है ये स्पेसिफिकली क्या ट्रेनिंग की थी आप बाहर देश गए थे दैट इज द मोस्ट इम्पॉर्टेंट एक्चुअली गवर्नमेंट ने हमें स्पोर्ट्स मिनिस्ट्री ने और साई ने हमें ट्रेनिंग करने के लिए US भेजा था इस कम्पटिशन से पहले क्योंकि थोड़ा कोरोना को लेकर सिचुएशन थोड़ा ठीक नहीं थी तो
वहाँ हमको ट्रेनिंग करने के लिए भेजा था और वो हमें काफ़ी पे किया, जैसा आप देख रहे हैं उस ट्रेनिंग के का हमें बड़ा फ़ायदा मिला है। आज एकमात्र देश की वेट लिफ्टर थी और उसने मेडल जीता, ये भी बहुत बड़ी बात है जी। बिल्कुल, मैं उम्मीद करता हूँ कि आने वाले ओलंपिक में हमारे देश के और भी खिलाड़ी भाग लेंगे। इस मेडल से हमारे देश में खेल को और बढ़ावा मिलेगा। चाइना की बहुत एक बड़ी चुनौती थी। एक्चुअली हम लोग गोल्ड के लिए फाइट करना चाह रहे थे, लेकिन कुछ सर्कमस्टेंसेस अच्छे नहीं रहे तो हमें सिल्वर मेडल से सबर करना पड़ा, बट ओवरऑल गुड परफॉर्मेंस थी, हम लोग खुश हैं। गोल्ड मेडल जीतना चाहते थे, 2000 में हमने ब्रॉन्ज जीता था, आज एक कदम वेटलिफ्टिंग आगे गया है, ये भी बहुत बड़ी हिस्टोरिकल जीत है। न्यूज 18 लोकमत के लिए संजय दुजाने, टोक्यो ओलंपिक, जापान। সঁচাকৈ এতিয়া মীৰাবাইৰ প্ৰদৰ্শনে উজ্জীৱিত কৰিছে ভাৰতীয় শিবিৰক। বেডমিণ্টন আৰু টেবুল টেনিছত আগবাঢ়িছে ভাৰতৰ প্ৰতিযোগী। নিউজিলেণ্ডক দমনীয় প্ৰদৰ্শনেৰে ধৰাশায়ী কৰি স্পেইনৰ মুখামুখি হ'বলৈ সাজু হৈছে ভাৰতীয় পুৰুষৰ হকী দল। মীৰাবাইৰ প্ৰদৰ্শনত উজ্জীৱিত ভাৰতীয় শিবিৰ। বেডমিণ্টনত জিলিকিল চিৰাগ চাইৰাজ জ্যোতি। টেবুল টেনিছত অসাধ্য সাধন মনিকা সুতীৰ্থাৰ। মনিকা বাত্ৰাৰ খোজত খোজ মিলাই টেবুল টেনিছৰ মহিলা ছিংগলছৰ দ্বিতীয় ৰাউণ্ডত প্ৰৱেশ সুতীৰ্থা মুখাৰ্জীৰ। গ্ৰেট ব্ৰিটেইনৰ টিনটিন হুকক 4-0 পোনপটীয়া ছেটত মনিকাই পৰাস্ত কৰাৰ বিপৰীতে সুতীৰ্থাই 7টা গেমৰ ৰোমাঞ্চকৰ মেটছত ধৰাশায়ী কৰিলে ছুইডিছ প্ৰতিদ্বন্দ্বী। বেডমিণ্টনৰ পুৰুষৰ ডাবলছত বিশ্বক্ৰমৰ 3 নম্বৰ স্থানৰ টাইৱানৰ প্ৰতিদ্বন্দ্বীক পৰাস্ত কৰি আন এক চমক দিলে চিৰাগ ছেট্টী আৰু সাইৰাজৰ জুটিয়ে। 1980 চনৰ মস্কো অলিম্পিকৰ পিছত স্বৰ্ণজয়ৰ লক্ষ্যৰে ফিল্ডত নমা পুৰুষৰ হকী দলে 3-2 ব্যৱধানত নিউজিলেণ্ডক হৰুৱাই আৰম্ভ কৰিলে অভিযান। 27 জুলাইৰ পৰৱৰ্তী খেলত স্পেইনৰে মুখামুখি হ'ব পুৰুষৰ হকী দল। ৰয়িঙতো উজলিছে পুৰুষৰ দল। দ্বিতীয়টো হিটত জিকি পৰৱৰ্তী ৰাউণ্ডত প্ৰৱেশ কৰিছে অৰ্জুন লালজাত আৰু অৰবিন্দ সিঙৰ জুটি। টেনিছত আশাৰ সঞ্চাৰ কৰিছে সুমিত নাগপালে। উজবেকিস্তানৰ প্ৰতিদ্বন্দ্বীক 6-4, 6-7, 6-4 ছেটত হৰুৱাই দ্বিতীয় ৰাউণ্ডত প্ৰৱেশ সুমিতৰ। বিপৰীতে মহিলা আৰু পুৰুষৰ শ্বুটিঙত নিৰাশ কৰিলে ভাৰতীয় প্ৰতিযোগীয়ে। শ্বুটিঙৰ দৰেই ধনুৰ্বিদ্যাতো সাময়িক ব্যৰ্থতাক আঁকোৱালি ল'ব লগা হৈছে ভাৰতে। ধনুৰ্বিদ্যাৰ মিক্সড টিম ইভেণ্টৰ পৰা বাহিৰ হোৱাৰ পিছত আশা কেৱল দীপিকা কুমাৰীৰ ওপৰত। মীৰাবাইৰ ৰূপত উজ্জীৱিত দীপিকাই এটা পদক আজৰি আনিব বুলি দৃঢ় বিশ্বাসী শত শত অনুৰাগী। নিউজ ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট। আৰু এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ। সাংসদ প্ৰদান বৰুৱাৰ বেংক একাউণ্টৰ পৰা ধন লুট কৰা হৈছে। 37 লাখ টকা উলিয়াই নিলে চাইবাৰ অপৰাধীয়ে। কেইবাটাও একাউণ্টৰ পৰা হেক কৰি উলিয়ালে ধন। ভঙাগড় থানাত প্ৰদান বৰুৱাৰ গোচৰ ৰুজু। দীৰ্ঘদিন ধৰি হেকাৰে সৰকাইছিল একাউণ্টৰ ধন। আৰক্ষী আৰম্ভ কৰিছে এতিয়া এই সমগ্ৰ ঘটনাৰ তদন্ত। তৎপৰ হৈ পৰিছে আৰক্ষীৰ চাইবাৰ ব্ৰাঞ্চো। আমি আকৌ এবাৰ জনাইছোঁ, ইতিমধ্যে এই ছ'চিয়েল হেকাৰে বা বিভিন্ন ধৰণৰ যিসমূহ নেটৱৰ্কিঙৰ জৰিয়তে হেকিঙৰ এক পদ্ধতি কূট কৌশল একাংশ প্ৰৱঞ্চকে চলাই আহিছে। তাৰ ফলত জনসাধাৰণৰ হাৰাশাস্তি আৰু জনসাধাৰণে হাহাকাৰ কৰিবলগীয়া হৈছে। বহুতৰ একাউণ্টৰ পৰা ইতিমধ্যে ধন উলিয়াই নিছে, তাৰ মাজতে এগৰাকী সাংসদৰ বেংক একাউণ্টৰ পৰাও হেকাৰে ধন লুটি লৈ গ'ল। সাংসদ প্ৰদান বৰুৱাৰ বেংক একাউণ্টৰ পৰা ধন লুটা হৈছে। 37 লাখ টকা উলিয়াই নিলে চাইবাৰ অপৰাধীয়ে। কেইবাটাও একাউণ্টৰ পৰা হেক কৰি এই ধনসমূহ উলিয়াই লৈ যোৱা হ'ল। ইতিমধ্যে ভঙাগড় থানাত প্ৰদান বৰুৱাই গোচৰ ৰুজু কৰিছে। দীৰ্ঘদিন ধৰি হেকাৰে সৰকাইছিল একাউণ্টৰ ধন। ইতিমধ্যে আৰক্ষী আৰম্ভ কৰিছে এই সমগ্ৰ ঘটনাৰ তদন্ত। লগতে তৎপৰ হৈ পৰিছে আৰক্ষীৰ চাইবাৰ ব্ৰাঞ্চ। দুদিনীয়া ভ্ৰমণসূচীৰে শ্বিলঙত উপস্থিত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। উত্তৰ পূবৰ সীমা সমস্যাক লৈ শ্বিলঙত আৰম্ভ হৈছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ বৈঠক। এই বৈঠকত উপস্থিত অসম, মেঘালয়, মিজোৰাম, অৰুণাচল, নাগালেণ্ড, ত্ৰিপুৰা, মণিপুৰৰ মুখ্যমন্ত্ৰীসকল। এই বৈঠকত অংশগ্ৰহণ কৰে উত্তৰ পূবৰ ৰাজ্যকেইখনৰ মুখ্যমন্ত্ৰীৰ লগতে মুখ্য সচিব আৰু আৰক্ষী সঞ্চালক প্ৰধানসকলেও। উত্তৰ পূবৰ সীমা সমস্যাকে ধৰি কেইবাটাও গুৰুত্বপূৰ্ণ সমস্যা সন্দৰ্ভত কেইবালানিও বৈঠক কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ। এনিচেকৰ বৈঠকত অংশগ্ৰহণ কৰি অমিত শ্বাহে কয় যে
2024 চনৰ সাধাৰণ নিৰ্বাচনৰ পূৰ্বে সমাধান হ'ব লাগিব উত্তৰ পূবৰ দীৰ্ঘদিনীয়া সমস্যাসমূহ। বিগত ছয় বছৰত মোদী চৰকাৰে উত্তৰ পূবৰ উন্নয়নৰ বাবে 2,65,000 কোটি টকা মুকলি কৰি দিছে। পূৰ্বৰ ইউ পি এ চৰকাৰে অঞ্চলটোৰ উন্নয়নৰ বাবে 65,000 কোটিহে মুকলি কৰি দিছিল বুলি জানিবলৈ দি অমিত শ্বাহে বৈঠকত উপস্থিত সকলো ৰাজ্যৰ মুখ্যমন্ত্ৰী আৰু মুখ্য সচিবসকলক সমস্যাসমূহ সমাধান কৰিবলৈ নিৰ্দেশ দিয়ে। मित्रों, जब जब देश में भारतीय जनता पार्टी की सरकार बनी, नॉर्थ ईस्ट को देखने का हमारा नजरिया अलग प्रकार का रहा। मैं नहीं कहता कि नॉर्थ ईस्ट को अन्य राज्यों की सरकार, अन्य पक्षों की सरकारों ने विकास नहीं किया, परंतु एक होलिस्टिक व्यू से नॉर्थ ईस्ट को देखने की शुरुआत अटल जी के समय में हुई। उसी वक्त डोनर मंत्रालय बना, उसी वक्त नॉर्थ ईस्ट के प्रोजेक्ट्स को प्रायोरिटी मिलने की शुरुआत हुई। और जब नरेंद्र भाई प्रधानमंत्री बने 2014 में, तब से लेकर 6.5 साल के अंदर नॉर्थ ईस्ट की विकास यात्रा का कटु से कटु विश्लेषण करें, इसका इवेल्यूशन करें, तो हम कह सकते हैं कि 1,70 साल में हुआ हुआ विकास और 1,07 साल में हुआ विकास, ये 7 साल का विकास बहुत आगे है। पहली बार नॉर्थ ईस्ट को कनेक्टिविटी से जोड़ने का काम और बड़े विजन के साथ कनेक्टिविटी से जोड़ने का काम नरेंद्र भाई ने किया। देश के प्रधानमंत्री जी ने रेल कनेक्टिविटी हो, एयर कनेक्टिविटी हो, या रोड कनेक्टिविटी हो, या फिर आईटी की कनेक्टिविटी हो, सब दृष्टि से नॉर्थ ईस्टर्न स्टेट को जोड़ने का काम किया और ढेर सारे ऐसे प्रोजेक्ट हाथ में लिए जिससे एक राज्य दूसरे राज्य का पूरक बनने लगा। और ये 8 राज्यों का समूह जिसको हमेशा प्रधानमंत्री जी अष्टलक्ष्मी कहते हैं, वो 7 अर्थ में एक दूसरे के सहयोग से विकास में आगे बढ़ने लगे और इसी का नतीजा है। उनकी प्रायोरिटी जो नॉर्थ ईस्ट के लिए है, इसका ही नतीजा है कि 2014 से अब तक लगभग 2,65,513 करोड़ रुपया यहां विभिन्न इंफ्रास्ट्रक्चर प्रोजेक्ट में खर्च किया। अगर यही 6 साल आगे के ले लेते हैं, आगे के समय में, तो ये खर्चा सिर्फ 65,000 करोड़ था। 65,000 करोड़ से 2,65,513 करोड़, आप कल्पना कीजिए कितना बड़ा जंप देने का काम किया है। कोरोना में भी भारत सरकार की प्रायोरिटी नॉर्थ ईस्ट रही। मैं पूरे विश्वास के साथ, क्योंकि गृह मंत्रालय ही इसको भेजता था, चाहे वेंटिलेटर भेजने हो, चाहे ऑक्सीजन सिलेंडर भेजना हो, चाहे ऑक्सीजन भेजना हो, चाहे दवाइयां भेजनी हो, हमेशा नॉर्थ ईस्टर्न स्टेट प्रायोरिटी का सब्जेक्ट है। और आज वैक्सीनेशन के लिए भी नॉर्थ ईस्टर्न स्टेट को हम प्रायोरिटी देने का काम कर रहे हैं। राज्य तो अब्याहत आसे जब्दकृत ड्रग्स और दाहन प्रक्रिया। এইবাৰ সোণাৰীত মন্ত্ৰী যোগেন মোহনৰ উপস্থিতিত জলাই দিয়া হ'ল 26,70,000 টকাৰ নিচাযুক্ত সামগ্ৰী। সোণাৰীত ড্ৰাগছ দাহন জলাই দিলে 26,70,000 টকাৰ নিচাজাতীয় সামগ্ৰী। এফালে অসম আৰক্ষী ড্ৰাগছ বিৰোধী অভিযান, আনফালে জব্দকৃত নিচাজাতীয় সামগ্ৰীৰ দাহন প্ৰক্ৰিয়া। এইবাৰ সোণাৰীত চলিল ড্রাগস দাহনের কার্যসূচী। মন্ত্রী যোগেন মোহনের উপস্থিত নষ্ট করা হয় 26,70,000 টকার মূল্যের নিচাজাতীয় সামগ্রী। চৰাইদেউ জিলা আরক্ষী বিগত 2 বছৰত জব্দ করা ড্রাগস তথা নিচাজাতীয় সামগ্রী আনুষ্ঠানিকভাবে চলাই দিয়ে মন্ত্রী যোগেন মোহনে। পুলিশ প্রশাসনের তৎপরতা যাক অবৈধ ড্রাগস, গাঞ্জা, ব্রাউন সুগারকে আদি করে বিভিন্ন সামগ্রী জব্দ হয়েছিল, এইবিল আজি আনুষ্ঠানিকভাবে ইয়াতে দাহ করা হয়েছে। আর এই ড্রাগস হল সমাজের শত্রু। মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার বিশেষ নির্দেশ আর তৎপরতা ইয়াক অধিক কার্যকরী করে তোলা হয়েছে, যাতে এই সমাজের এই শত্রু ড্রাগস আমি ধ্বংস করে সমাজখন শান্তিরে চলিব লাগে। আরক্ষী প্রশাসন তথা মন্ত্রীর উপস্থিতিত জুইত জ্বলাই দিয়া হয় 20,00,000 টকার ব্রাউন সুগারের লগতে বিভিন্ন ধরনের নিচাজাতীয় সামগ্রী। চৰাইদেউ পুলিচ হিচাপে তৰফৰ পৰা মই এইটো ক'ব বিচাৰোঁ, আপোনালোকৰ যোগেদি আহ্বান জনাব বিচাৰোঁ যে এইটো ক্ষেত্ৰত আমি ছেকেণ্ড থট নাই, আমি বহুত ষ্ট্ৰিক্ট আৰু আমি পালেই ধৰিম আৰু তাৰ আইনী ব্যৱস্থা লোৱা যাব। আৰু যিটো আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিটো শ্লোগান আৰম্ভ কৰিছে যে ড্ৰাগ ফ্ৰী আছাম, সেইটো সপোন আমি
সার্থক করে উল্লেখ্য যে রাজ্যত অব্যাহত আছে আরক্ষীর ড্রাগস বিরোধী অভিযান আরক্ষীর ধারাবাহিক অভিযানত কোটি কোটি টাকার নিচাযুক্ত দ্রব্য জব্দ করার লগতে গ্রেপ্তার করেছে কেবাটাও ড্রাগস মাফিয়াক কিন্তু এই পর্যন্ত রাজ্যত সম্পূর্ণরূপে মখিমূর হওয়া নাই ড্রাগসর কলা সাম্রাজ্য সোনারীর পরা ক্যামেরাত আব্দুলর হইতে হানসেন কুয়ারর রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট আর প্রাইম টাইম 18ত এইখিনিতে সময় হয়েছে চমু বাণিজ্যিক বিরতির অতি সোনকালে উভতি আহিম মাইথান স্টিল ইমান স্ট্রং যে 20% কমকৈ লাগে স্ট্রং আর বুধিয় মাইথান নির্মাণর মানদণ্ড আপনি চাই আছে প্রাইম টাইম 18 অইলৰ বিৰুদ্ধে পুনৰ প্ৰতিবাদত নামিল তিনিচুকীয়াৰ বাগজানবাসী 100% ক্ষতিপূৰণৰ দাবীত পথ অৱৰোধ কৰি ৰাইজে সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ ৰাইজৰ প্ৰতিবাদক বাধা দিবলৈ অইল ইণ্ডিয়া লিমিটেডে নিয়োজিত কৰিছিল আৰক্ষী তথা চি আৰ পি এফ বাহিনী ইপিনে প্ৰতিবাদৰ মাজতেই নিৰাপত্তাৰক্ষীলৈ শিলাবৰ্ষণ কৰিলে উত্তেজিত জনতাই পৰিস্থিতি অনিয়ন্ত্ৰিত হৈ পৰাত লাঠিচালনা কৰাৰ লগতে শূন্যলৈ গুলীচালনা কৰে আৰক্ষী তথা চি আৰ পি এফ বাহিনীয়ে প্রতিবাদকারীর শিলাবর্ষণত 6-7 জন আরক্ষী জওয়ান আহত হওয়ার লগতে ভাঙি চুরমার হয় কেবাখনো বাহনের গ্লাস ইপিনে নিরাপত্তারক্ষীরে হওয়া সংঘর্ষত আহত হয়েছে এজন প্রতিবাদকারী আনহাতে ক্ষতিপূরণের নামত অভাবনীয় পরিস্থিতির সৃষ্টি করার অভিযোগত 2 প্রতিবাদকারীক আটক করেছে আরক্ষীয়ে কথা কোয়া হল সার্ভের কি চলি আছে কি আগলে কি হওয়ার আশা আছে গতি সেইখিনি কোৱাৰ পিছত তেওঁলোকে আমি তেওঁলোকক ৰাস্তাটো খালী কৰি দিবৰ বাবে অনুৰোধ জনাইছিলোঁ কিন্তু তেওঁলোকে আমাৰ বাৰম্বাৰ আহ্বানৰ পিছত তেওঁলোকে খালী কৰি নিদিলে আৰু তাৰপিছতেই তেওঁলোকে অকণমান উত্তেজিত হৈ পৰে আমাৰ মানুহকো গালি গালাজ তথা অকণমান বেয়া ব্যৱহাৰ আৰম্ভ কৰে তাৰ লগতেই যিহেতু তেওঁলোকৰ যিটো সমাগম আছিলে সেইটো বেআইনী ঘোষণা কৰা হৈছিলে তাৰপিছত তেওঁলোকক মিনিমাম বল প্ৰয়োগেৰে তেওঁলোকক ৰাস্তাৰ পৰা আঁতৰাই পঠিওৱা হয় ইয়াত কোনো ধৰণৰ গুলীচালনা হোৱা নাই জাষ্ট তেওঁলোকৰ ওপৰত আমি ৰাস্তাটো খালী কৰিবৰ কাৰণে যিখিনি মিনিমাম ফ'ৰ্চ লাগে সেইখিনি আমি ইউজ কৰিছোঁ আৰু ইয়াত অকল এজনৰ গাত ৰাবাৰ বুলেট হয়তো ইঞ্জুৰি হৈছে বাকী কাৰো তেনেকুৱা আঘাতপ্ৰাপ্ত হোৱা নাই আমাৰ প্ৰশাসনৰ পুলিচ প্ৰশাসনৰ ফালৰ মানুহৰ গাতহে 6-7 জনৰ গাত শিল তেওঁলোকে শিল দলিওৱাৰ বাবে আমাৰ 6-7 জন আৰক্ষী জোৱান আঘাতপ্ৰাপ্ত হৈছে তেওঁলোকৰ ইতিমধ্যে মেডিকেল টেষ্টৰ কাৰণে পঠিওৱা হৈছে ইয়াৰ পৰা কোভিডসৃষ্ট পৰিৱেশত সকলো প্ৰত্যাহ্বান নেওচি ভঁৰালত সোণগুটি চপোৱাৰ সপোন দেখিছে ৰাজ্যৰ কৃষিজীৱী ৰাইজে শাওনৰ পথাৰত এতিয়া কৃষকৰ সীমাহীন ব্যস্ততা কেইবাখনো জিলাত খৰাঙে হাহাকাৰ লগালেও প্ৰান্তে প্ৰান্তে ধান খেতিত ব্যস্ত হৈ পৰিছে কৃষক সমাজ কোভিডসৃষ্ট পৰিৱেশত বিধ্বস্ত ৰাজ্যৰ অৰ্থনীতি এফালে বন্ধ আন্তঃজিলা যাতায়াত আনফালে অভূতপূৰ্ব খৰাঙত চিৰাল ফাট মেলিছে কৃষিপথাৰত তাৰ মাজতো বাৰিষাৰ সময়ত সকলো প্ৰত্যাহ্বান নেওচি ভৱিষ্যতৰ সোণালী সপোন দেখিছে কৃষিপ্ৰধান ৰাজ্যখনে ভঁৰালত সোণগুটি চপোৱাৰ সপোন বুকুত বান্ধি পথাৰত নামি পৰিছে কৃষিজীৱী ৰাইজ সমান্তৰালকৈ যুৱ প্ৰজন্মক কৃষি কৰ্মলৈ উৎসাহিত কৰাৰ লক্ষ্যৰে খেতিপথাৰত নামিছে শিল্পী তথা ৰাজনৈতিক নেতা এই দৃশ্য খেত্ৰী ৰবীন গাঁৱৰ পথাৰৰ মুখলধাৰ বৰষুণকো নেওচি পথাৰত কৃষি কৰ্মত ব্যস্ত ৰাজ্যিক বিজেপিৰ উপ সভাপতি জয়ন্ত কুমাৰ দাস বৰষুণৰ মাজতেই নিজৰ খেতিপথাৰত আলি দিয়াৰ পৰা হাল বোৱাতে ক্ষান্ত নাথাকি ৰোৱনীৰ সমানে সমানে ভূঁই ৰুলে বিজেপিৰ নেতাগৰাকীয়ে আটায়ে মোৰ সমগ্ৰ অসমৰ প্ৰতি আহ্বান থাকিব যিখিনি ডেকা যুৱক আছে যে যি আমাৰ এক বিঘাই হওক দুবিঘাই হওক 5 বিঘাই হওক আমাৰ যিখিনি গাঁৱৰ মাটি আছে সেই গাঁৱৰ মাটিখিনিত আমি খেতি কৰি উৎপাদনমুখী কৰি আমি নিজকে টনকিয়াল শক্তিশালী কৰিব লাগিব আনহাতে কঠিয়াৰ সেউজীয়াত হাত বোলাই পথাৰত কণ্ঠনি কৰালে জনপ্ৰিয় কণ্ঠশিল্পী কৃষ্ণমণি চুতীয়াই তহতরে কতিয়া তুলি তুকে সাবল
বোকা পানী লগা তোরে নুদেহা দূৰৰ পৰা দেখিলো তোক কঠিয়া তোলা কবলৈ নেপালো মই যোৱা ৰাতিৰ সপোনৰ কথা। যুৱ সমাজক নগৰমুখী নহৈ নিজৰ গাঁৱৰ খেতিডৰাত শস্য উৎপাদন কৰি স্বাৱলম্বী হোৱাৰ আহ্বান কণ্ঠশিল্পীগৰাকীৰ। শৰীৰো আমাৰ ভাল থাকিব আৰু আমাৰ কৰ্ম সংস্কৃতিও গঢ়ি তুলিব পাৰিম। নতুন প্ৰজন্মক আহ্বান যে আমি এনেও লাজ কৰিব নালাগে, নিজৰ মাটিডৰাত আমি নিজে খেতি কৰাটো লাজৰ কথা নহয়, ই এক গৌৰৱৰ কথা। শাওন মানেই যেন কৃষকৰ সীমাহীন ব্যস্ততা। মৰিগাঁও আৰু কামৰূপ জিলাৰ সীমান্তৱৰ্তী টোপাধলী কৃষকসকলৰ এতিয়া নাই আহৰি। উদীয়মান যুৱ কৃষক ৰাজীৱ দলৈ নেতৃত্বত মুঠ 28 বিঘা ভূমিত আৰম্ভ কৰিছে কলা জহা, কলা বৰা আৰু আইজং ধানৰ খেতি। প্ৰায়ভাগ তাৰমানে আজিকালি মানুহবিলাক খেতিয়ে নকৰা হৈছে, তথাপিতো মই নিজে সাহস কৰি পেলাই মোৰ লগত মোৰ দাদা এজন আছে দিলীপ দলৈ বুলি পেলাই, তেওঁ আপোনাৰ অসম পুলিচ ৰিটায়াৰমেণ্ট ইন্সপেক্টৰ, তেওঁৰ সহযোগত মই এবাৰ প্ৰথম কামৰূপ মহানগৰ পাতলিত 28 বিঘা মাটি খেতি কৰিছোঁ। ইয়াতে আপোনাৰ ব্লেক ৰাইচ যিটো আপোনাৰ ইণ্টাৰনেশ্যনেল মাৰ্কেটিং আছে সেইটো অলপ কমকৈ কৰিছোঁ, তাৰমানে প্ৰডাকশ্যনটো আমি চাম কেনেকুৱা হয় এবাৰ। যি সময়ত কৃষিৰ প্ৰতি নৱপ্ৰজন্মৰ অনীহা আহিছে তেনে সময়তে যুৱ কৃষক ৰাজীৱ দলৈ এনে পদক্ষেপে দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে, কিয়নো পথাৰ আমাৰ হ'লেহে বজাৰো হ'ব আমাৰ। প্ৰকৃততে ব্যৱসায় পৰ্যটন তথা বেপাৰ বাণিজ্য মন্দাৱস্থাৰ সময়ত কৃষিপ্ৰধান ৰাজ্যখনৰ বাবে হ্ৰাস আমাৰ পথাৰখনে। যোৰাপাতৰ পৰা মৌচম বৈশ্য আৰু জাগিৰোডৰ পৰা অজয় পালৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। কাজিৰঙাৰ মাজেৰে যাত্ৰা কৰোঁতে সাৱধান, তীব্ৰবেগী বাহনৰ চালক আৰোহীক নাকি লগাবলৈ সাজু কাজিৰঙা কৰ্তৃপক্ষ। বাহনৰ গতিবেগ নিয়ন্ত্ৰণৰ বাবে উদ্যান কৰ্তৃপক্ষই লৈছে ন কৌশল। কাজিৰঙাত গাড়ী চলাওঁতে সাৱধান, গতিবেগ নিয়ন্ত্ৰণৰ নতুন কৌশল ন কৌশল উদ্যান কৰ্তৃপক্ষৰ। কাৰ্যালয়ত বহিয়ে গাড়ীৰ গতিবেগ নিৰীক্ষণ। কাজিৰঙাৰ মাজেৰে 40 কিলোমিটাৰৰ অধিক বেগত গাড়ী চলালে পৰিব লাগিব জৰিমনা। আইন অমান্য কৰা চালকলৈ জিলা পৰিবহণ বিষয়াৰ কাৰ্যালয়ৰ পৰা যাব জৰিমনাৰ জাননী পত্ৰ। 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ঠায়ে ঠায়ে স্থাপন কৰিছে চেন্সৰ কেমেৰা। এই কেমেৰাত গাড়ীৰ গতিবেগ নিৰীক্ষণ কৰি লাভ কৰিব সকলো তথ্য। ইয়াতে আমাৰ বুঢ়াপাহাৰ ঘোঁৰাঘাট এলেকাত আমি কণ্ট্ৰল ৰুমটো স্থাপন কৰিছোঁ। আমাৰ আমগুৰি কৰিডৰত যি চেন্সৰ কেমেৰা উচ্চ ক্ষমতাসমূহ স্থাপন কৰা হৈছে, সেই কেমেৰাখিনি মনিটৰ ইয়াৰ পৰা কৰা হয়। কলিয়াবৰ মহকুমা প্ৰশাসনে 140 ধাৰা জাৰি কৰিছে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্গত বুঢ়াপাহাৰ বনাঞ্চলিক কাৰ্যালয়ত বনকৰ্মীসকলে ৰাখিছে এই তীক্ষ্ণ দৃষ্টি। মহকুমা প্ৰশাসনে 144 ধাৰা জাৰি কৰি জীৱ জন্তুৰ সুৰক্ষাৰ বাবে লৈছে এই বিশেষ পদক্ষেপ। তো যিসকল গাড়ী চালকে 40তকৈ ওপৰত তেওঁলোকে গাড়ী চলায়, সেই গাড়ীসমূহৰ স্বয়ংক্ৰিয়ভাৱে ইয়াতে ভিডিঅ' ৰেকৰ্ডিং হৈ থাকিব। সময়ত সেই ডাটাবেছটো উলিয়াই আমি জিলা দ্বিতীয় অফিচলৈ পঠোৱা হ'ব আৰু এই গাড়ীসমূহৰ ওপৰত ব্যৱস্থা ল'বৰ কাৰণে। ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ এনে প্ৰচেষ্টাক শলাগ লৈছে প্ৰকৃতিপ্ৰেমীসকলে। কলিয়াবৰৰ পৰা দীপাকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। মাইথান ষ্টীল ইমান ষ্ট্ৰং যে 20% কমকৈ লাগে, ষ্ট্ৰং আৰু বুধিয়। মাইথান নিৰ্মাণৰ মানদণ্ড।